নমস্কাৰ, মই জিমিয়ে আকৌ এবাৰ আপোনালোক সকলোকে প্ৰভাতী সূৰ্যলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, মোৰো ভালেই। যোৱা 22 মে' তাৰিখে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হৈছিল আৰু সঁচাকৈ আমাৰ কাৰণে এই দিনটো বহুত গৌৰৱৰ দিন আছিল, যিহেতু এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত আমাৰ বিদ্যালয়ৰ ছাত্ৰ জোনাক কাশ্যপে অসমৰ ভিতৰতে সপ্তম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছে। জোনাকৰ সফলতাৰ খবৰটো শুনাৰ লগে লগে আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলৰ মাজত কেনেকুৱা ধৰণৰ আনন্দ উল্লাসৰ সৃষ্টি হৈছিল তাকে আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ছাত্ৰ ছাত্ৰীসকলৰ লগত আমি শিক্ষক শিক্ষয়িত্ৰীসকলো গৈ জোনাকক আগবঢ়াই নিছিলোঁগৈ আৰু জোনাকক লৈ অহাৰ লগে লগে বিদ্যালয়ত কেনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল আপোনালোকে চাওকচোন। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যিসকলে আজি মোৰ চেনেলত প্ৰথম ভুমুকি মাৰিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে আহকচোন আমাৰ এই ধুনীয়া দিনটোৰ লগত আপোনালোকো সমভাগী হওক। একদম আমাৰ ফালৰ পৰা শোণিতপুৰ জিলাৰ উপায়ুক্ত আহি উপস্থিত হৈছে। সেই সপ্তম স্থানপ্ৰাপ্ত ছাত্ৰগৰাকীক আজি সম্বৰ্ধনা জনাইছে। এয়া হৈছে চিৰাজুলিৰ লৈ এইগৰাকী ছাত্ৰই আজি উপকৃত হোৱা যি যথেষ্ট সুনাম কঢ়িয়াই আনিছে নিজৰ বাবে। আজি আজি